কি হৈছে গুৱাহাটী মহানগৰীত সংঘটিত হৈছে ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা এইবাৰ মহানগৰীৰ ৰিহাবাৰীত চাঞ্চল্যকৰ ডকাইতি কাণ্ড নিউ ৰাজধানী বেডিং প্ৰতিষ্ঠান নামৰ ফাৰ্নিচাৰৰ দোকানখনত ডকাইতি 50 জনীয়া দুৰ্বৃত্তৰ ফাৰ্নিচাৰ দোকানখনৰ 4গৰাকী কৰ্মচাৰীক হাত ভৰি বান্ধি লুটপাট চলাই ডকাইতৰ দলটোৱে দুৰ্বৃত্তৰ দলটোক বাধা দিবলৈ যোৱা দোকানখনৰ স্বত্বাধিকাৰী মহম্মদ ছাইমুদ্দিনক আক্ৰমণ কৰে স্বত্বাধিকাৰী ছাইমুদ্দিনৰ পুত্ৰকো আক্ৰমণ কৰে ডকাইতৰ দলটোৱে দোকানখনৰ স্বত্বাধিকাৰী ছাইমুদ্দিনক আক্ৰমণ কৰাৰ দৃশ্য বন্দী হৈ ৰ'ল চিচিটিভিত চাওক কেনেদৰে আক্ৰমণ কৰিছে দুৰ্বৃত্তৰ দলটোৱে ওপৰ চপৰি প্ৰহাৰ ছাইমুদ্দিনক আমাৰ ল'ৰা এতিয়া চিকিৎসাহীন আছিলে এতিয়া আহিছে আমাৰ পল্টামাজা থানা মাতিছোঁ লৈ গৈছে হস্পিটেলত মোক আৰু মোৰ ল'ৰাকে ৰাতিপুৱা বগৰাই বগৰাই মাৰিছে ইহঁতে পেষ্টল দি খাইছে মোক মাৰি দিম বুলি কৈছে মই কি মোক কিয় মাৰিব লাগে তো নাই নাই সেইটো খালী কৰ বিল্ডিং মোৰ আপুনি কোন হয় মই নবীন মিত্তল মানুহ নবীন মিত্তল মোক খালী কৰিব দিছে তাৰপিছত 4জন মোৰ ল'ৰা ষ্টাফ আছিলে ৰাতিপুৱা ৰাতিতো সিহঁতে ছাত ওপৰত লৈ গ'ল তাৰ মোবাইল ছিঙি লৈছে পইচা কাঢ়ি লৈছে ৰাতিপুৱা যেতিয়া মই খুজিব আহিব আমাৰ ল'ৰা সেইটো আছে ল'ৰা কোৱা মোক মাৰিছে সেইটো এতিয়া তেজ ওলাই আছে তাৰ ভৰি ভাঙি দিছে তাৰপিছত মই 100 ডাইল কৰিলোঁ 100 কোনো ফোন ধৰা নাই পল্টামাজা থানা গৈছোঁ তাতে অনিল মজুমদাৰ আছিলে SI পুলিচ তেওঁ আহিছে লগে লগে ক'লে মুখীয়াজী বোলক মই চব চাই আছোঁ তেতিয়া চব চাই মিলি গ'ল তেওঁ এতিয়া আৰু কি হ'ব এটা FIR হ'ব ৰিহাবাৰীৰ ডমিনেটৰ সমীপত সংঘটিত এই ডকাইতি কাণ্ডৰ পাছতেই দোকানখনৰ ফাৰ্নিচাৰ ট্ৰাকত লৈ যায় দুৰ্বৃত্তৰ দলটোৱে প্ৰায় 60 লাখ টকাৰ ফাৰ্নিচাৰ লৈ যায় দুৰ্বৃত্তৰ দলটোৱে এই সমগ্ৰ ডকাইতি কাণ্ডৰ আঁৰত এজন বিল্ডাৰ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে নবীন মিত্তল নামৰ বিল্ডাৰজনৰ ফেৰুণীয়া গুণ্ডাই ফাৰ্নিচাৰখনৰ স্বত্বাধিকাৰী ছাইমুদ্দিনক আক্ৰমণ তথা লুটপাট চলোৱাৰ অভিযোগ উত্থাপন হৈছে তেওঁ মানুহজন 40-50 জন মানুহ আছিলে ৰাতি আৰু ৰাতিপুৱালে আছিলে ৰাতিপুৱা মই যেতিয়া জানিছোঁ তেতিয়া 10-12 জন আছিলে সেই 10-12 জন মানুহ আমাক মোৰ ল'ৰাকে ধৰি লৈছে যেতিয়া মই খুদিব আহিলোঁ মোক এই ষ্টাফে ফোন কৰিলে যে আমলোকে সব চিজ লুট কে লে গিয়া কুছ ভি বাকী নাহি হে তেতিয়া মই আহিছোঁ আপোনাৰ চালোঁ যে ওপৰত একো বস্তুৱে নাই ইয়াতে চোফা আছিলে চোফা ফাৰ্নিচাৰ আইটেম বস্তু কাৰখানা আছিলে ইয়াতে সেই কাৰখানাটো ৱাল ভাঙি টোটেল বস্তু এটা ৱাল বনাই আগৰ পৰা প্লান কৰি চোফা প্লাই বণ্ডল আছিলে ফোম বণ্ডল আছিলে আপোনাৰ ছেভিং মেচিন আছিলে আপোনাৰ কম্প্ৰেছাৰ মেচিন আছিলে তাৰপিছত 15 ছেটমান চোফা আছিলে 22 বণ্ডল ৰেক্সিন আছিলে মানে কাৰখানা বস্তু চোফা যে চব 60 লাখ টকা বস্তু হ'ব 60 পিলাৰ কালি ৰাতিপুৱা ইয়াতে আছে এতিয়া যেতিয়া আমি এইবিলাক চব ঠিক ঠাক কৰিছোঁ ৱালটো ডাল ৱাল ভাঙি গৈছে ৱালটো দিছে তাৰপিছতে মোক ক'লে যে আপ এই বিল্ডিং হামকো দে দিজিয়ে আধা বিল্ডিং মেৰা হয় হাম মল বনায়েগা মানে কি আপ কিতনা পইচা দেগা তো বোলা কি হাম 2 কৰোৰ ৰুপিয়া দেগা আর এক তালা ওপৰ দেগা নিচে কা দে দেগা হামলে কি নাই হামকো আপ 5 কৰোৰ ৰুপিয়া দেনা হোগা আর এক তালা ওপৰ মে নিচে মে গ্রাউন্ড মে নাই হোগা বাদ মে বাত কৰেঙ্গে মিল বাইট কে কুছ কম বেছি কৰ লেগা তাৰপিছত তো প্লান ভিতৰ ভিতৰ বনাই তো ভাঙি ভুঙি সব লৈ গলো হে কিন্তু প্ৰশ্ন হৈছে স্মার্ট আৰক্ষীৰে গিজ গিজাই থকা গুৱাহাটী মহানগৰীত কেনেকৈ সংগঠিত হয় ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা ছাত্ৰীবাৰীত ব্যৱসায়ীক গুলিয়াই হত্যা কৰা ঘটনা নুনমাটিত অভিযন্তাক ডিঙিত ৰেপি দিয়া বৈশিষ্টত বহিৰাজ্যৰ পৰা আহি এজনক গুলিয়াই হত্যা কৰাৰ দৰে ঘটনা কেনেকৈ সংঘটিত হয় গুৱাহাটী মহানগৰীত মহানগৰবাসীৰ এটাই প্ৰশ্ন গুৱাহাটী মহানগৰীত এতিয়া নিৰাপত্তা কোট দীপাংকৰ মেধুৰ ৰিপৰ্ট অসম লাইভ 24